Hello viewers, welcome back to my channel. আজি মই চিকেন সালাড বনাম তাৰ কাৰণে মই চিকেন লৈ লৈছো boneless চিকেন প্ৰায় 300 গ্ৰাম লৈ লৈছো তাত মই নিমখ জালুক আৰু অলপমান সয়া সস দি দিম প্ৰায় 1 টিস্পুন মান সয়া সস আৰু 1 টিস্পুন মই ভিনেগাৰ দি দিম ভিনেগাৰৰ জেগাত নেমুৰ জুচ দিব পাৰে মই এটা ভালদৰে সানি লম মই প্ৰায় আধা ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম এতিয়া মই ভেজিটেবলছ খিনি ৰেডি কৰি লওঁ মই ব্ৰকলি লৈ লৈছো এবাটি তাৰ পিছতে মই জলকীয়া লৈ ললো দুটা বিলাহী এটা লৈ লৈছো কাটি ললো সৰুকে ক্যাপসিকাম ফ্ৰেঞ্চ বিন গাজৰ পিয়াজ এটা লৈ লৈছো আৰু নহৰু লৈ লৈছো এইখিনি মই ভালদৰে কাটি ললো এতিয়া মই কেৰাহী এখন লৈ লৈছো তাতে মই প্ৰথমতে চিকেন খিনি শুকানে ফ্ৰাই কৰিম প্ৰায় 10 মিনিট মান মই লো ফ্লেমতে কুক কৰিম ঢাকনখন লগাই দিছো চিকেনৰ পানীখিনি যেতিয়া শুকাই যাব তেতিয়া মই চিকেনটো হৈ যাব খুবই হেলদি হয় এইবিধ সালাড আৰু খাইও ভাল লাগে এটা প্ৰায় হৈ গৈছে পানীখিনি ড্ৰাই হৈ গ'ল এতিয়া মই নমাই পেলাই থৈ দিম এতিয়া একেখন কেৰাহীতে মই অলপমান অলিভ অইল লৈ লৈছো এতিয়া মই নহৰু কেইফুট দি দিলো পিয়াজ এনেকৈ গোটেইখিনি ভেজিটেবলছ মই দি পেলাই লো ফ্লেমতে অলপ কুক কৰিম ঢাকনখন পৰাপক্ষত লগাব নালাগে নহলে কালাৰটো চেঞ্জ হৈ যায় অলপমান মই নিমখ দি দিছো সোৱাদ মতেৰে লৰাই লৰাই মই ভালদৰে ভাজি লম ফ্লেমটো কিন্তু মই কমাই থৈছো ক্ৰাঞ্চি ভাবটো থকালৈকে কুক কৰিব লাগিব মোৰ এইখিনি হৈ গৈছে মই এতিয়া চিকেনখিনি যিখিনি মই আগতে ভাজি লৈছিলোঁ সেইখিনি মই এতিয়া দি দিম ইয়াতে এইখিনি ভালদৰে মই মিলাই ল'ম যিকোনো সময়তে খাব পাৰে ব্ৰেকফাষ্ট হিচাপেও খাব পাৰে মোৰ হৈ গৈছে আপোনালোকে নিশ্চয় ট্ৰাই কৰিব ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব চেনেলটো থ্যাংক ইউ